ছাত্ৰ ছাত্ৰীসকল আজি এই ভিডিঅ'টোত মই তোমালোকক কণ্ডিশ্যনেল টেন্সৰ বিষয়ে ক'ম যে কণ্ডিশ্যনেল টেন্স কি হয় আৰু ইয়াক আমি কেনেধৰণে ব্যৱহাৰ কৰোঁ ঠিক আছে ইয়াৰ নিয়মসমূহ আমি আলোচনা কৰিম তাৰপিছত কণ্ডিশ্যনেল টেন্স চ' কণ্ডিশ্যনেল টেন্স তিনি প্ৰকাৰ চ' প্ৰথমটো আছে আমাৰ অপেন কণ্ডিশ্যন যাক প্ৰবেবল কণ্ডিশ্যন বুলিও কোৱা হয় প্ৰবেবল কণ্ডিশ্যন মানে সম্ভাৱনা থকা ঠিক আছে নেক্সটটো দুই নম্বৰ আছে ইমাজিনাৰী কণ্ডিশ্যন ইম্প্ৰবেবল কণ্ডিশ্যন যিটো সম্ভাৱনা নথকাটো বুজায় আৰু ইমাজিনাৰী কণ্ডিশ্যন অৰ্থাৎ কল্পনা কৰা বুজায় তিনি নম্বৰটো আছে আনফুলফিল্ড কণ্ডিশ্যন যাক কোৱা হয় ইম্পচিবল কণ্ডিশ্যন চ' আনফুলফিল্ড মানে ই কেতিয়াও ফুলফিল নহয় অৰ্থাৎ সম্পূৰ্ণ নহয় গতিকে ই কি হয় ইম্পচিবল কণ্ডিশ্যন চ' এই তিনিটা ভাগত কণ্ডিশ্যনেল টেন্সক ভাগ কৰা হৈছে এতিয়া কণ্ডিশ্যনেল টেন্স মানে হ'ল এনেকুৱা কিছুমান বাক্য য'ত কিছুমান কি থাকে চৰ্ত থাকে চ' চৰ্ত মানে হ'ল কণ্ডিশ্যন সেইকাৰণে ইয়াক কোৱা হয় কণ্ডিশ্যনেল টেন্স ঠিক আছে ইংৰাজীত আমি এনে কিছুমান বাক্য পাওঁ যিবিলাকত দুটা ক্লজ থাকে ঠিক আছে ক্লজ মানে হ'ল দুটা ভাগ আৰু দুটা পাৰ্ট থাকে তাৰে এটা হ'ল প্ৰিন্সিপাল ক্লজ আৰু আনটো ছাবঅৰ্ডিনেট ক্লজ ঠিক আছে তো তোমালোকে এক্সাম্পলটো চাই লোৱা এক্সাম্পলটো চালে বুজি পাবা ইফ হি ৱৰ্কছ হাৰ্ড কমা এণ্ড কমা এটা আছে দেখিছা তাৰপিছত কৈছে হি উইল ছাকচিড তো ইয়াত দুটা আমি পাৰ্ট পালোঁ দুটা ক্লজ পালোঁ ইফ হি ৱৰ্কছ হাৰ্ড এইখিনি লৈ এটা ক্লজ কমা আৰু হি উইল ছাকচিড এইটো এটা ক্লজ চ' ইয়াত দুটা ক্লজ আছে চ' তাৰে এটা হ'ল প্ৰিন্সিপাল ক্লজ আৰু আনটো হ'ল ছাবঅৰ্ডিনেট ক্লজ এতিয়া প্ৰিন্সিপাল ক্লজ আৰু ছাবঅৰ্ডিনেট ক্লজ মানে কি হয় মানে প্ৰিন্সিপাল ক্লজ এনেকুৱা কিছুমান বাক্য যিবোৰ বাক্য নিজে সম্পূৰ্ণ এটা অৰ্থ প্ৰকাশ কৰে ই আন বাক্যৰ সহায় নলয় বা আন বাক্যৰ ওপৰত নিৰ্ভৰ নকৰে তেনেকুৱা বাক্যকে কি বুলি কোৱা হয় প্ৰিন্সিপাল ক্লজ আৰু ছাবঅৰ্ডিনেট ক্লজ ই কি হয় সদায় আন বাক্যৰ ওপৰত নিৰ্ভৰ কৰে ই নিজে সম্পূৰ্ণ অৰ্থ কেতিয়াও প্ৰকাশ নকৰে সেইকাৰণে ইয়াক ছাবঅৰ্ডিনেট ক্লজ বুলি কোৱা হয় ধৰি লওক এই এক্সাম্পলটো চোৱা ইফ হি ৱৰ্কছ হাৰ্ড যদি তুমি কষ্ট কৰা ঠিক আছে তো এইখিনি এইটো হ'ব আমাৰ ছাবঅৰ্ডিনেট ক্লজ কাৰণ যদি তুমি কষ্ট কৰা চ' এই বাক্যটো কি হয় এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰা নাই হয়নে নহয় তো সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিবৰ কাৰণে কি হয় ইয়াক অইন বাক্যৰ সহায় লাগে তো কাৰ সহায় লাগিব প্ৰিন্সিপাল ক্লজ ঠিক আছে তো প্ৰিন্সিপাল ক্লজটো দিয়াৰ লগে লগে কি হৈছে ই সম্পূৰ্ণ এটা বাক্য অৰ্থ প্ৰকাশ কৰিছে চ' ইফ হি ৱৰ্কছ হাৰ্ড হি উইল ছাকচেছ যদি তেওঁ কষ্ট কৰে তেওঁ সফল হ'বই হয়নে নহয় তো এতিয়া কি হৈছে আমাৰ এটা সম্পূৰ্ণ অৰ্থ এটা প্ৰকাশ পাইছে তো ছাবঅৰ্ডিনেট ক্লজ মানে হ'ল ই আন বাক্যৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে কিন্তু প্ৰিন্সিপাল ক্লজটো চোৱা হি উইল ছাকচেছ তেওঁ সফল হ'বই গতিকে ই আন এই বাক্যটোৰ ওপৰত নিৰ্ভৰ কৰা নাই এই বাক্যটো নহ'লেও কি হ'ব ই সম্পূৰ্ণ এটা অৰ্থ প্ৰকাশ কৰিব তো ইয়াকে সেইকাৰণে ইয়াক কোৱা হয় প্ৰিন্সিপাল ক্লজ মানে ই মেইন ক্লজ হয় ই কেতিয়াও আনৰ ওপৰত নিৰ্ভৰ নকৰে ই স্বাধীন হয় ইয়াক স্বাধীনভাৱে আমি ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু ছাবঅৰ্ডিনেট ক্লজক আমি স্বাধীনভাৱে ব্যৱহাৰ কৰিব নোৱাৰোঁ ই আন বাক্যৰ সহায় লৈহে এটা সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰে তো এইটোৱে আছিল ছাবঅৰ্ডিনেট আৰু ক্লজ আৰু প্ৰিন্সিপাল ক্লজ তো কিছুমান ছাবঅৰ্ডিনেট ক্লজত এটা কণ্ডিশ্যন চৰ্ত অৱস্থা দিয়া থাকে হয় নহয় ইয়াত এইটো ছাবঅৰ্ডিনেট ক্লজো চাবা ইয়াত এটা কি আছে চৰ্ত আছে কণ্ডিশ্যন এটা আছে কি আছে যদিহে তেওঁ কষ্ট কৰে যদিহে কৰে তেতিয়াহে তেওঁ কি হ'ব সফল হ'ব আৰু যদি নকৰে তেওঁ সফল নহয় বা সফল হ'ব নোৱাৰে ঠিক আছে তো ইয়াত এটা কি আছে চৰ্ত এটা আছে চ' এইটো কৈ কি ক'ত থাকিব ছাবঅৰ্ডিনেট ক্লজটোতহে থাকিব য'ত ইফ থাকিব ঠিক আছে কিছুমান ছাবঅৰ্ডিনেট ক্লজত কি থাকে এটা কণ্ডিশ্যন থাকে চৰ্ত থাকে এই ছাবঅৰ্ডিনেট ক্লজটোত থকা চৰ্তটো পূৰ্ণ হোৱা নোহোৱাৰ ওপৰত নিৰ্ভৰ কৰে প্ৰিন্সিপাল ক্লজত থকা কথাষাৰ মানে ছাবঅৰ্ডিনেট ক্লজত থকা চৰ্তটো যদি পূৰ্ণ হয় তেতিয়াহে প্ৰিন্সিপাল ক্লজত থকা কথাষাৰ কি হ'ব সম্পূৰ্ণ হ'ব কাৰণ এই কথাষাৰ নিৰ্ভৰ কৰে ছাবঅৰ্ডিনেট ক্লজত থকা চৰ্তটোৰ ওপৰত তো ইয়াত কৈছে যদিহে তেওঁ কষ্ট কৰে চৰ্তটো হ'ল এইটো যদিহে তেওঁ কষ্ট কৰে তেওঁ সফল হ'বই আৰু যদি তেওঁ নকৰে তেতিয়াহ'লে তেওঁ সফল নহ'ব গতিকে এইটো কি হ'ব কামটো নহ'ব গম পাইছা তো এইটো
চৰ্তটো সম্পূৰ্ণ হ'ব লাগিব, পূৰণ হ'ব লাগিব, তেতিয়াহে এই প্ৰিন্সিপাল ক্লজত থকা কথাষাৰ কি হ'ব, সম্পূৰ্ণ হ'ব। সেইকাৰণে কৈছে ছাবঅৰ্ডিনেট ক্লজত থকা চৰ্তটো পূৰ্ণ হোৱা নোহোৱাৰ ওপৰত নিৰ্ভৰ কৰে কি হয়, প্ৰিন্সিপাল ক্লজত থকা কথাষাৰ। অৰ্থাৎ প্ৰিন্সিপাল ক্লজত থকা ঘটনাটো ছাবঅৰ্ডিনেট ক্লজৰ পৰিঘটনাৰ ওপৰত নিৰ্ভৰশীল। ত' এই কথাটো কোনটো কথাৰ ওপৰত নিৰ্ভৰশীল, এই ছাবঅৰ্ডিনেট ক্লজত থকা চৰ্তটোৰ ওপৰতহে নিৰ্ভৰশীল। এইটো যদি কম কি হয় তোমাৰ চৰ্তটো যদি পূৰ্ণ হয় তেতিয়াহে এইটো হ'ব, বাকীখিনি কাম হ'ব। ত' প্ৰথমে এই চৰ্তটো পূৰ্ণ হ'ব লাগিব, ইফ হি ৱৰ্কছ হাৰ্ড, মানে যদিহে তেওঁ কষ্ট কৰে, তেওঁ কষ্ট কৰিব লাগিব, তেতিয়াহে কি হ'ব, সফল হ'ব। তেওঁ যদি কষ্টই নকৰে তেতিয়াহ'লে এই কামটো নহ'ব, তেওঁ সফল নহ'ব, ঠিক আছে। গতিকে প্ৰিন্সিপাল ক্লজটো ডিপেণ্ড কৰে ছাবঅৰ্ডিনেট ক্লজটোৰ ওপৰত, ঠিক আছে। উদাহৰণ আৰু এটা দিছোঁ মই, ইফ ইউ আৰ ইল ইউ শ্বুড চি এ ডক্টৰ, যদি তোমাৰ বেমাৰ হৈছে, যদি হৈছে তুমি ডক্টৰৰ ওচৰলৈ যোৱা। ত' এইটো কেতিয়া হ'ব, যেতিয়া তাৰ বেমাৰ হয়, এইটো চৰ্তটো তেওঁ পূৰণ হ'ব লাগিব, তেতিয়াহে তেওঁ ডক্টৰৰ ওচৰলৈ যাব পাৰিব, মানে অৰ্থাৎ তেওঁ বেমাৰ হ'ব লাগিব, আৰু যদি নহয় তেওঁ ডক্টৰৰ ওচৰলৈ যাবলগীয়া নহয়। ত' ইফ ইউ আৰ ইল, যদি তোমাৰ বেমাৰ হৈছে বা তুমি বেমাৰত আছা, তুমি ডক্টৰৰ ওচৰলৈ যোৱা। ছ' এই গোটেই চেণ্টেন্সটো নিৰ্ভৰ কৰি আছে এই চৰ্তটোৰ ওপৰত, ঠিক আছে। ত' এইটো আছিল আমাৰ কণ্ডিশ্যনেল টেন্স। এতিয়া আমি এটা এটাকৈ আলোচনা কৰিম, অপেন কণ্ডিশ্যন, ইমাজিনেৰী কণ্ডিশ্যন আৰু আনফুলফিল কণ্ডিশ্যন। ত' প্ৰথম আমি অপেন কণ্ডিশ্যনৰ বিষয়ে আলোচনা কৰিম। অপেন কণ্ডিশ্যন মানে প্ৰবেবল কণ্ডিশ্যন, মানে প্ৰবেবল মানে হ'ল সম্ভাৱনা থকা, যে এই চৰ্তটো অপেন কণ্ডিশ্যন যিটো আছে চৰ্তটো পূৰ্ণ হ'বও পাৰে বা হোৱাৰ সম্ভাৱনা আছে, সেইকাৰণে কোৱা হয় প্ৰবেবল কণ্ডিশ্যন। ছ' এনেধৰণৰ বাক্যৰ গঠন সাধাৰণতে তলত দিয়া ধৰণৰ হয়। প্ৰথমে মই গঠনটো দি লৈছোঁ যে এনেকুৱা বাক্যৰ গঠনটো কেনেকৈ হ'ব। ছ' প্ৰথমে ইফ থাকিব, ত' ইফ থকা বাক্যবোৰে কি হৈছে তোমাৰ কণ্ডিশ্যনেল টেন্সৰ ভিতৰত পৰে, ঠিক আছে। তোমালোকে মন কৰিবা, প্ৰথমতে যদি ইফ থাকে গম পাবা সেই বাক্যবোৰ কি হ'ব, কণ্ডিশ্যনেল টেন্স। ছ' ইফ, তাৰপিছত থাকিব প্ৰেজেণ্ট ইনডেফিনিট অৰ্থাৎ চিম্পল প্ৰেজেণ্ট, তাৰপিছত থাকিব ফিউচাৰ ইনডেফিনিট অৰ্থাৎ চিম্পল ফিউচাৰ। মানে তোমালোকে গম পালা যে দুটা ভাগ থাকিব, হয়নে নহয়। এতিয়া এই এক্সাম্পল চোৱা, ইফ ইউ ডোণ্ট হাৰি কমা এটা ভাগ, ইউ উইল মিছ দ্য ট্ৰেইন এইটো এটা ভাগ, হয়নে, দুটা পাৰ্ট আছে অৰ্থাৎ দুটা ক্লজ আছে। ছ' প্ৰথমটো আমি কি পালোঁ, ইফ, তাৰপিছত প্ৰেজেণ্ট ইনডেফিনিট অৰ্থাৎ চিম্পল প্ৰেজেণ্ট, মানে এটা ক্লজ তোমাৰ থাকিব চিম্পল প্ৰেজেণ্ট, প্ৰথম ক্লজটো থাকিব চিম্পল প্ৰেজেণ্টত, আমি চিম্পল প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব। তাৰপিছত দ্বিতীয় ক্লজটো আমি ফিউচাৰ ইনডেফিনিট অৰ্থাৎ চিম্পল ফিউচাৰত লিখিব লাগিব, ঠিক আছে। ত' ইয়াত দেখিছা ছাবঅৰ্ডিনেট ক্লজটো চোৱা, ইফ ইউ ডোণ্ট হাৰি, ডু নট হাৰি বা ডোণ্ট হাৰি, এইটো আমাৰ কি টেন্সত আছে, প্ৰেজেণ্ট ইনডেফিনিট চিম্পল প্ৰেজেণ্টত আছে, হয়নে নহয়। ছেকেণ্ড অৰ্থাৎ আমাৰ প্ৰিন্সিপাল ক্লজটো চোৱা, ইউ উইল মিছ দ্য ট্ৰেইন, ইউ উইল, উইল আছে, উইলটো মানে ফিউচাৰ, চিম্পল ফিউচাৰত আছে, ত' ইউ উইল মিছ দ্য ট্ৰেইন। ছ' এটা ক্লজ আমি চিম্পল প্ৰেজেণ্টত লিখিব লাগিব, এটা ক্লজ আমি চিম্পল ফিউচাৰত লিখিব লাগিব, ঠিক আছে। তো এই বাক্যটোত ইফ ক্লজ অর্থাৎ সাবঅর্ডিনেট ক্লজ, ইফ ক্লজ মানে হল সাবঅর্ডিনেট ক্লজটো, ঠিক আছে, সিম্পল প্রেজেন্ট টেন্স ব্যবহার করা হয়েছে, দেখিছে এই সিম্পল প্রেজেন্ট ফর্মত লিখিছো। আর দ্বিতীয় অংশ অর্থাৎ প্রিন্সিপাল ক্লজটো সিম্পল ফিউচার টেন্স ব্যবহার হয়েছে। সো বাক্যত এনে শর্তর কথা কোয়া হয়েছে যাব ভবিষ্যতে পূর্ণ হওয়ার সম্ভাবনা অধিক বা পূর্ণ হওয়াটো সম্ভব। তো এই বাক্য, তো এই শর্তটো কি হয়, পূর্ণ হওয়ার সম্ভাবনাটা আছে, হ্যাঁ হব পারে হ'ব পাৰে, বা পূৰ্ণ হোৱাৰ এটা সম্ভাৱনা আছে, আমি নাই বুলি ক'ব নোৱাৰোঁ। কাৰণ ইফ ইউ ডোণ্ট হাৰি ইউ উইল মিছ দ্য ট্ৰেইন, তুমি যদি সোনকালে নকৰা তুমি ট্ৰেইনখন নেপাবগৈ, হয়নে নহয়। গতিকে তেওঁ সোনকালে কৰিব পাৰে, তেওঁ সোনকালে যদি কৰে তেওঁ কি হয় ট্ৰেইনখন পাবগৈ, গতিকে এইটো এটা সম্পূৰ্ণ হোৱাৰ এটা কি আছে, সম্ভাৱনা আছে। এইটো এনেকুৱা নহয় যে এই চৰ্তটো পূৰ্ণ কৰিব নোৱাৰে, কাৰণ তেওঁ সোনকালে গৈ পাবওতো পাৰে, হয়নে নহয়, পালে তেওঁ কি হয় ট্ৰেইনখন নিশ্চয় পাব। সো তেনেকুৱা ধৰণৰ কথা। সো এই চৰ্তটো কি হয়, পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে আৰু হ'বও পাৰে, হয়নে নহয়। সো সেইটোকে কয় অপেন কণ্ডিশ্যন। অপেন কণ্ডিশ্যনবোৰ কি হয়, ভৱিষ্যতে পূৰ্ণ হোৱাৰ সম্ভাৱনা অধিক বা পূৰ্ণ হোৱাটো সম্ভৱ, ঠিক আছে। তো প্ৰিন্সিপাল ক্লজত আমি সাধাৰণতে উইল ব্যৱহাৰ কৰোঁ, তোমালোকে দেখিছা প্ৰিন্সিপাল ক্লজ আমি কি কৰোঁ, উইল অৰ্থাৎ চিম্পল ফিউচাৰ টেন্সটো ব্যৱহাৰ কৰোঁ, হয়নে নহয়। অৱশ্যে কেতিয়াবা আমি বেলেগ মডেল ভাৱো প্ৰয়োগ কৰিব পাৰোঁ বা ব্যৱহাৰ কৰিব পাৰোঁ। ছ' ইয়াৰ উইলৰ সলনি আমি কি কৰোঁ, বেলেগ মডেল ভাৱো আমি ব্যৱহাৰ কৰিব পাৰোঁ। যেনে উদাহৰণটো দিছোঁ চোৱা, ইফ ইউ ডোণ্ট
have a pen, you can't write. So jodi tumar kolom na thake etu ami simple present form ore likhilu, simple present hono na. Tar sathe you can't write. So will er jagat ami ki likhilu, can't. Can to ki eta modal verb. The can, could, will, would, shall, should, may, might. Ebur sob ki hoy eta modal verb. To ami modal verb logai ami ki koru principal clause likhibo paru. So yat can disu. So if your pain persists, you should consult a doctor. To yat should disu. To will er holoni ami ki disu, can disu, should disu. No, no, eta modal verb disu. So ami ketiba modal verb ami byabohar koribo paru. Thik ase. Next one. Ketiba if clause or principal clause duita clause ote ami simple present tense byabohar kora hoy. So ketiba ami duita tense ote ami prothome paisilu je etat simple present etat subordinate clause to ami simple present aru principal clause to ami simple future. Kintu ketiba ami duita tu simple present tense ro likhibo paru. Thik ase. Eto swa udahan if you press this button simple present ot ase the chimney comes on eto simple present le mane duita ami subordinate clause aru principal clause duita te ami eketa tense de likhilu simple present thik ase keteba ami ene koi likhibo paru that koise if you press this button tumi jodi ei button tu orthat ei switch tu tipi dia ki hobo the chimney comes on the chimney tu on hobo if water freezes it turns into ice pani jodi ami beshi thanda hoi jay ki kore ki hoy borof hoi jay mane na gotike if water freezes present form ase it turns into I two present form so keteba ami simple present duitao subordinate clause aru principal clause duitao simple present form ote ami likhibo paru thik ase so ei bakyo porot if clause ot thoka shorto purno hole principal clause ot thoka result tu 100% koi nishchito yat subordinate clause ot thoka jodi shorto tu sampurna hoy titia etu 100% etu ei kaam tu hobo karon jodi tumi switch tu tipi dia chimney tu on hobo hoy na hoy আর যদি পানি বেশি ঠান্ডা কি হয় বরফ হবো সো তো এই শর্তটো পূরণ হলে কি হয় এই কামটো 100% হওয়াটো নিশ্চিত ঠিক আছে তো এখানে আসলে আমার ওপেন কন্ডিশন সো এতিয়া আমি আলোচনা করিম ইমাজিনারি কন্ডিশন যা কোয়া হয় ইমপ্রবেবল কন্ডিশন সো দ্বিতীয় বিধ বাক্যৰ গঠন এনে ইয়া গঠনটো সোয়া আকো ইফ থাকিব প্ৰথমে তাৰপিছত সিম্পল পাস্ট থাকিব তাৰপিছত উড আৰু কুড যিকোন এটা থাকিব তাৰপিছত ইনফিনিটিভ মানে বাকি বাক্যখিনি ঠিক আছে তো উদাহৰণটো চোৱা ইফ আই ওয়্যাৰ এ বার্ড তো এটো সিম্পল পাছত লিখিলো ইফ আই ওয়্যাৰ এ বার্ড মানে নহয় আই কুড ফ্লাই তাৰপিছত কুড বা উড দিলো তাৰপিছত ইনফিনিটিভ মানে এইটো আৰু বাকিখিনি আই কুড ফ্লাই বা আই উড ফ্লাই যিকোন এটা হ'ব পাৰে ঠিক আছে তো প্ৰথম সাবঅৰ্ডিনেট ক্লজটো কি হ'ব সিম্পল পাছত লিখিব লাগিব তাৰপিছত প্ৰিন্সিপাল ক্লজত কি হ'ব উড আৰু কুড দিম তাৰপিছত বাকিখিনি হ'ব Next out of answer, if a tiger appeared here, appeared, EDS at a simple pastor likiso, if a tiger appeared here, everybody would run away, Adami would disu, everybody would run away. Tigasa. So, yak, if I go to Kibuka imaginary condition, not yet kolpona kore. Commission cable kolpona kuyoko, and kabako ketio, kihoe, humphopnohoe. That's why, if I were a bird, moji the soya huluetan, moi uigoluetan, do I do ketio humpunohoe. নহয় কল্পনা কৰিছে যে মই যদি সহায় হলো এটা মই উৰি গলো হেতেন ইফ এ টাইগাৰ এপিয়াৰ্ড হেয়াত যদি এটা বাঘ ওলাল হেতেন সকলোৱে দৌৰিল হেতেন হয়নে নহয় গতিকে এইটো কেৱল কি কৰিছে কল্পনাহে কৰিছে কিন্তু এই চৰ্তবোৰ কেতিয়াও কি হয় সম্পূৰ্ণ হ'ব নোৱাৰে কেৱল কল্পনাহে কৰিব পাৰে ঠিক আছে তো এই বাক্যবোৰ এই আভাস দিয়ে যে ইফ ক্লজত থকা চৰ্ত বা কণ্ডিশ্যনবোৰ বৰ্তমান বা ভৱিষ্যতে পূৰ্ণ হোৱাৰ সম্ভাৱনা নিচেই কম বা প্ৰায় তুমি ক'লে যে ইয়াৰ চৰ্তবোৰ কেতিয়াও কি হয় সম্পূৰ্ণ হ'ব নোৱাৰে একেবাৰে চান্স কম কাৰণ ই কেৱল কি ইয়াত কি বুলি কেৱল কল্পনাহে কৰা হৈছে সেইকাৰণে ইয়াক ইমাজিনেৰী কণ্ডিশ্যন বুলি কোৱা হৈছে ঠিক আছে যে পূৰ্ণ ভৱিষ্যতে পূৰ্ণ হোৱাৰ সম্ভাৱনা নিচেই কম বা প্ৰায় শূন্য মানে নাই নহয় পূৰ্ণ তো ইফ ক্লজৰ পাষ্ট টেন্সৰ এই পাষ্ট টেন্সে ইফ ক্লজৰ ইয়াত যিটো পাষ্ট টেন্স আছে এইবোৰ বাক্যত পাষ্ট টেন্স পাষ্ট টাইম অতীতক নুবুজায় বৰং বৰ্তমান বা ভৱিষ্যত প্ৰেজেণ্ট অফ ফিউচাৰ সময়কে বুজায় তো তোমালোকে মন কৰিবা ইয়াত যিটো পাষ্ট ফৰ্মত আমি লিখিছোঁ ই কেৱল অতীতক নুবুজায় ই বৰ্তমান বা ভৱিষ্যত সময়কে বুজায় এয়া চোৱা ইফ আই ৱেৰ এ বাৰ্ড মই যদি চৰাই হ'লোহেঁতেন ভৱিষ্যত মই যদি হ'লোহেঁতেন গতিকে ই কি কৈছে যদিও পাষ্ট টেন্স হয় অতীতক বুজোৱা নাই কিন্তু ই কি বুজাইছে ভৱিষ্যতক বুজাইছে বা বৰ্তমানক বুজাইছে এইটো ভৱিষ্যতক বুজাইছে যে মই যদি চৰাই হ'লোহেঁতেন মানে নহয় যদিও পাষ্ট টেন্সত আছে কিন্তু ই কি বুজাইছে অতীতক বুজোৱা নাই কি বুজাইছে বৰ্তমানক বুজাইছে
আৰু ভৱিষ্যতক বুজাইছে ইফ এ টাইগাৰ এপিয়াৰ্ড হিয়াৰ যদি এতিয়া টাইগাৰ বাঘ এটা আহিল হয় আহিলহেঁতেন হয়নে নহয় এইটো কি হৈছে বৰ্তমানত বুজাইছে যদি এটা এতিয়া বাঘ এটা আহিলহেঁতেন সকলোৱে দৌৰিলহেঁতেন মই যদি চৰাই হ'লোহেঁতেন তো এইটো ভৱিষ্যতত বুজাইছে যদিও পাষ্ট টেন্সত আছে ই অতীতক বুজোৱা নাই কি এই সময়টো কিহক বুজাইছে বৰ্তমানক আৰু ভৱিষ্যতক বুজাইছে ঠিক আছে চ' এতিয়া আমি শেষৰটো আলোচনা কৰিম আনফুলফিল কণ্ডিশ্যন ইম্পচিবল কণ্ডিশ্যন যিটো কেতিয়াও সম্পূৰ্ণ হ'ব নোৱাৰে ঠিক আছে ইয়াক কোৱা হয় আনফুলফিল মানে ফুলফিল মানে সম্পূৰ্ণ হ'ব কিন্তু আনফুলফিল মানে সম্পূৰ্ণ কেতিয়াও হ'ব নোৱাৰে ই এইটো ইম্পচিবল হয় ঠিক আছে ইয়াৰ গঠনটো চোৱা ইফ থাকিব ই পাষ্ট পাৰফেক্ট থাকিব ইয়াৰ আগৰটো আমি কি পাইছিলোঁ চিম্পল পাষ্ট আছিল এবাৰ পাষ্ট পাৰফেক্ট তাত কুড আৰু উড আছে ইয়াতো ইয়াতো উড থাকিব ইয়াত অকল উড থাকিব আৰু লগত হেভ থাকিব আৰু পাষ্ট পাৰ্টিচিপল ফৰ্ম মানে য'ত হেভ থাকিব সেইটো পাষ্ট পাৰ্টিচিপল পাষ্ট পাৰ্টিচিপল ফৰ্মটো থাকিবই ভাৰ্বত তো উদাহৰণটো চোৱা ইফ আই পাষ্ট পাৰফেক্ট মানে হেড হয় হেড নোন ইয়াৰ এড্ৰেছ ঠিক আছে এইটো ছাবঅৰ্ডিনেট ক্লজত কি থাকিব পাষ্ট পাৰফেক্ট থাকিব যিটো ছাবঅৰ্ডিনেট ক্লজ হ'ব এইটো পাষ্ট পাৰফেক্ট অৰ্থাৎ আমি হেড লগাই কৰিব লাগিব তাৰপিছত চাবা আই উড হেভ মেইন ক্লজত কি থাকিব উডো থাকিব হেভ থাকিব আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল ফৰ্ম চ' আই উড হেভ ভিজিটেড ইউ চ' উডো আছে হেভো আছে আৰু ভাৰ্বটো পাষ্ট ফৰ্মত মানে পাষ্ট পাৰ্টিচিপল ফৰ্ম চ' আকৌ ইফ আই হেভ চিন ইউ আকৌ পাষ্ট পাৰফেক্টত লিখিলোঁ আমি তাৰপিছত আকৌ উড হেভ দিলোঁ আই উড হেভ উইছড ইউ গুড মৰ্ণিং মানে ইয়াত কোৱা হৈছে মই যদি তোমাৰ এড্ৰেছটো জানিলোহেঁতেন মই তোমাক লগ কৰিব পাৰিলোহেঁতেন তাৰপিছত ইয়াত কোৱা হৈছে মই যদি তোমাক দেখিলোহেঁতেন মই তোমাক গুড মৰ্ণিং উইছ কৰিব পাৰিলোহেঁতেন কাৰণ দেখি কামটো কি হৈছে হোৱাৰ কোনো চান্সেই নাই এইটো হয়নে নহয় ইয়াত কৈছে যদিহে তোমাক মই দেখিলোঁ তোমাৰ এড্ৰেছটো জানিলোহেঁতেন তেওঁ যদি জানিলেহেঁতেন তেতিয়াহে তেওঁ গ'লেহেঁতেন তেওঁ নেজানেই গতিকে কি হয় সেইকাৰণে তেওঁ যোৱা নাই বা যাব পৰা নাই তো ইয়াত কৈছে যদিহে মই তোমাক দেখিলোহেঁতেন মই তোমাক উইছ কৰিলোহেঁতেন গুড মৰ্ণিং তেওঁ যদিহে দেখিলেহেঁতেন তেতিয়াহে উইছ কৰিলেহেঁতেন তেওঁ দেখাই নাপালে আৰু সেইকাৰণে কি কৰিলে উইছো নকৰিলে গতিকে এইটো কি হ'ব এই চৰ্তবোৰ কেতিয়াও পূৰ্ণ নহয় চ' এই বাক্যবোৰবোৰে এই অৰ্থ প্ৰকাশ কৰে যে ইফ ক্লজৰ চৰ্তবোৰ যিটো ইফ ক্লজ আছে ছাবঅৰ্ডিনেট ক্লজৰ চৰ্তবোৰ অতীতকালত পূৰণ নহ'ল হয় নহয় ই কি হ'ল অতীতকালত পূৰণ নহ'লেই পঢ়িলে বুজিবা যদিহে মই তোমাৰ এড্ৰেছটো জানিলোহেঁতেন মানে আমি অতীতত যাব লাগিব অতীতৰ কথা কোৱা হৈছে যে অতীতত তেওঁ যদি এড্ৰেছটো জানিলেহেঁতেন তেতিয়াহে তেওঁ যাব পাৰিলেহেঁতেন গতিকে অতীতত কি হয় কাম চৰ্তটো বা পূৰণ নহ'ল তাৰমানে অতীতকালত কি হয় এই চৰ্তবোৰ পূৰণ নহ'ল সেয়ে প্ৰিন্সিপাল ক্লজত থকা কামবোৰ সম্ভৱ নহ'ল হয় নহয় এইটো কামটো এই চৰ্তটো সম্পূৰ্ণ নহ'ল সেইকাৰণে এই প্ৰিন্সিপাল ক্লজৰ কামটো কি হয় সম্পূৰ্ণ বা সম্ভৱ নহ'ল বুজি পাইছা যে কি কৈছে যে অতীতত এই চৰ্তবোৰ অতীতকালত কি হয় পূৰণ নহ'ল তাৰমানে সেইকাৰণে প্ৰিন্সিপাল ক্লজত থকা কামবোৰ সম্ভৱ নহ'ল চ' ওপৰৰ বাক্যবোৰ আমি ইফ প্ৰয়োগ নকৰাকৈও অৰ্থ একে ৰাখি লিখিব পাৰোঁ এনে বাক্য আমি হেডেৰে আৰম্ভ কৰোঁ য'ত তোমালোকে দেখিছা ইফ পাষ্ট পাৰফেক্ট উড হেভ পাষ্ট পাৰ্টিচিপল হয়নে নহয় চ' এই বাক্যটো আমি দুই ধৰণে লিখিব পাৰোঁ এটা আমি এনেকৈ লিখিব পাৰোঁ আৰু এটা আমি ইয়াত যে আমি ইফ প্ৰয়োগ কৰিছোঁ আমি ইফ প্ৰয়োগ নকৰাকৈও আমি লিখিব পাৰোঁ কেনেকৈ আমি ইফৰ সলনি আমি কি দিব পাৰোঁ হেড ঠিক আছে এইটো চোৱা চ' ইফ প্ৰয়োগ নকৰাকৈও অৰ্থ একে ৰাখি আমি অৰ্থটো সলনি কৰিব নোৱাৰিম অৰ্থটো একে থাকিব লাগিব একে ৰাখি লিখিব পাৰোঁ এনে বাক্য আমি হেডেৰে আৰম্ভ কৰোঁ হেড দি পেলাই আমি আৰম্ভ কৰোঁ এইটো চোৱা প্ৰথম বাক্যটো মই লিখি লৈছোঁ ইফ আই হেড ন'ন ইয়'ৰ এড্ৰেছ যদি মই তোমাৰ এড্ৰেছটো জানিলোহেঁতেন আই উড হেভ ভিজিটেড ইউ মই তোমাৰ লগ কৰিব তোমালোকৰ ঘৰলৈ গ'লোহেঁতেন বা তোমাক লগ কৰিব গ'লোহেঁতেন ঠিক আছে চ' এই বাক্যটো আমি দুই ধৰণে অন্য এক ধৰণে লিখিছোঁ চোৱা প্ৰথমে আমি কি কৰিছোঁ ইফৰ সলনি আমি হেড দিছোঁ তো হেডৰ হেড মানে হ'ল যদি ইফ ঠিক আছে চ' ইফৰ কাম কোনে কৰিছে হেড চ' হেড আই ন'ন ইয়'ৰ এড্ৰেছ আই উড হেভ ভিজিটেড ইউ তো আমি হেড লগাই পেলাইও কৰিব পাৰোঁ ইফ ইফ আৰু হেড অৰ্থটো একে হয় ঠিক আছে চ' এই বাক্যবোৰৰ হেডৰ অৰ্থ হ'ল যদি মানে ইফ ইফ প্ৰয়োগ নকৰি লিখা আৰু ইফ প্ৰয়োগ নকৰাকৈ হেডেৰে আৰম্ভ কৰি লিখা বাক্যবোৰৰ অৰ্থ একে ঠিক আছে ই বেলেগ নহয় এই অৰ্থবোৰ কি হয় একে হয় তো আমি হেড দিও লিখিব পাৰোঁ ইফ দিও লিখিব পাৰোঁ মানে দুই ধৰণে লিখিব পাৰোঁ ঠিক আছে তো এইটো আছিল আমাৰ আনফুলফিল কণ্ডিশ্যন মনত থাকিব চ' ইয়াত কি হয় আনফুলফিল হয় ই কেতিয়াও সম্ভৱ নহয় এই চৰ্তবোৰ পূৰণ হোৱা কেতিয়াও সম্ভৱ নহয় ঠিক আছে আৰু ই অতীত মানে আনফুলফিল কণ্ডিশ্যনটো কি হয় অতীতকালত
পূরণ নহল কারণে কি হয় প্রিন্সিপাল ক্লজত থাকা কামবর সম্ভব নহল ই অতীততে নহল তাম সেখানে ইয়াক আমি পাস্ট পারফেক্ট লিখব লাগে ইফ পাস্ট পারফেক্ট উড হ্যাভ পাস্ট পার্টিসিপল ফর্ম ঠিক আছে মনত রাখবা তোমালে গঠনকেটা মনত রাখবা তো প্রথম ওপেন কন্ডিশনটা কি আসলে ইফ আসিল সিম্পল প্রেজেন্ট আর সিম্পল ফিউচার তারপর দুই নম্বরটো আসিল আমার কি হয় তো দুই নম্বরটো আমার ইমাজিনারি কন্ডিশন আসিল যা গঠনটো আসিল ইফ সিম্পল পাস্ট কুড আর উড আর ইনফিনিটিভ ঠিক আছে ই ইমাজিনারি কন্ডিশন তো এটুও কি হয় তোমার সম্ভব নহয় তাৰমানে কামটো হওয়ার সম্ভব নহয় কারণ ইয়াত কি হয় কেবল কল্পনাহে কৰিব পাৰে এনেকুৱা বাক্য ঠিক আছে সো এই বাক্যবোৰ গঠনটো মনে ৰাখিবা সো ইয়াকে কোৱা হয় কন্ডিশনাল টেন্স সো তোমালোকে ইফ যেতিয়া দেখিবা বাক্য ইফ ইফে আৰম্ভ হৈছে তো সেইবোৰ বাক্য কি হয় সদায় কন্ডিশনাল টেন্স সো তোমালোকে এনেধৰণে কৰিব লাগিব ঠিক আছে সো আজিলৈ ইমানেই মই তোমালোকক কন্ডিশনাল টেন্সৰ বিষয়ে কলো বুজাই কলো তোমালোকে ভিডিঅ'টো ভালকৈ চাবা ঠিক আছে ভালকৈ চাবা দুই তিনিবাৰমান চাবা তেতিয়াহে বুজি পাবা আৰু একে সহজ হয় মনত ৰাখিলেই হ'ল কথাখিনি আৰু গঠনকেইটা তিনিটা গঠন আছে তিনিটা গঠন মনত ৰাখিবা সেইমতে কৰি গ'লে হ'ল তো ভিডিঅ'টো চাই যদি কিবা বুজি নোপোৱা থাকে মোক তোমালোকে সুধিবা ঠিক আছে সো তোমালোকে ঘৰত প্ৰেক্টিচ কৰিবা মই কেইটামান দিম তোমালোকক কৰিবলৈ সেইটো প্ৰেক্টিচ কৰিবা কাৰণ তোমালোকৰ এক্সামৰ এটা হ'লেও আহিব ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ।